কাৰ শ্ৰদ্ধা চাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল শিক্ষকসকলে বছৰত দহ দিন আন লিভ পাবৰ কাৰণে সক্ষম হয় আৰু এই আৰ্ন লিভৰ পৰিমাণ ত্ৰিছ দিনলৈকে বৃদ্ধি কৰিব লাগে বুলি এটি দাবী উখাপন কৰি থকা হৈছে আৰু ইয়াক লৈ বিভিন্ন পৰ্যায়ত আলোচনা হৈ আছে আৰু কমিটিও গঠন কৰা হৈছে আৰু শেহতীয়াকৈ এদিন বিশেষ আপডেট আহিছে যে জুন মাহৰ ওঠৰ তাৰিখে এক বিশেষ আলোচনা অনুষ্ঠিত হৈ যায় এইখন হৈছে অসম চৰকাৰৰ তৰফৰ পৰা অহা এখন চিঠি এই চিঠিখন অসম চৰকাৰৰ তৰফৰ পৰা এই আহিছে আৰু ইয়াৰ এই চিঠিখনৰ বিষয়টো চাওক হেয়াৰিং ইন কানেকশ্যন উইথ দি ৰাইজিং আৰ্ণলিভ ইন ৰেচপেক্ট অফ টিচাৰ আপ টু থাৰ্টি ডে শিক্ষকসকলৰ আনলিভ ত্ৰিছ দিনলৈকে বৃদ্ধি কৰা সম্পৰ্কে এই চিঠিখন আহিছে আৰু ইয়াক লৈ কি কৰা হৈছিলে এখন বিশেষ আমাৰ সদৌ অসম কৰ্মচাৰী পৰিষদে সদৌ অসম কৰ্মচাৰী পৰিষদৰ তৰফৰ পৰা এখন এই মাইনছ দিয়া মানে এটা প্ৰস্তাৱ দিয়া হৈছিলে যে কি আৰ্লিভ বৃদ্ধি কৰিব লাগে তাৰ প্ৰতি লক্ষ্য ৰাখি এই এক এখন বিশেষ মিটিং আয়োজন কৰা হৈছে ওঠৰ তাৰিখে ওঠৰ জুন তাৰিখে অৰ্থাৎ কাইলৈ এই মিটিংখন হৈ গৈছে এখন বিশেষ মিটিং অনুষ্ঠিত কৰা হৈছে আৰু এই মিটিংখনত ইয়াৰ বিষয়ে বিশেষ আলোচনা কৰা হৈছে যে কি এই যি কৰ্মচাৰী পৰিষদৰ আৰ্লিভ দহ দিনৰ পৰা ত্ৰিছ দিনলৈকে বৃদ্ধি কৰিব লাগে এই আৰ্নলি বৃদ্ধি কৰিব পাৰিনে নোৱাৰিবা এই সম্পৰ্কে আলোচনা কৰা হৈছে আৰু মিটিঙৰ যিখিনি কথা কথাখিনি পৰৱৰ্তী পৰ্যায়ত আমি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম কিন্তু ইয়াৰ কথাটো হৈছে শিক্ষকসকলৰ যি আৰ্নলিভ বাকী কৰ্মচাৰীসকলে আৰ্নলি বেছিয়ে পায় কিন্তু শিক্ষকসকলৰ যি বৰ্তমানৰ আৰ্নলিভ দহ দিন এই দহ দিনৰ পৰিৱৰ্তে তেওঁলোকে আৰ্নলি ত্ৰিছ দিন পাবনে নাপায় বা ত্ৰিছ দিন নাপালেও কিমান দিন পাব এই বিষয়ে নিশ্চয় এটা ভাল খবৰ আহিব বুলি আমি আশা পাতি আৰু আৰ্নলিভ বেছিকৈ পালে শিক্ষকসকলে নিশ্চয় যথেষ্ট পৰিমাণে এই উপকৃত হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে নিশ্চয় কিছু কিছু ক্ষেত্ৰত তেওঁলোকে এই আৰ্নলিফৰ জৰিয়তে ছুটি লোৱাৰ ক্ষেত্ৰত সহায় সহযোগ হ'ব গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল ভিডিঅ'টোৰ জৰিয়তে আৰ্নী সম্পৰ্কীয় এই খবৰটো জনালোঁ পৰৱৰ্তী পৰ্যায়ত মিটিঙৰ কি আলোচনা হ'ল বা মিটিঙৰ কি সিদ্ধান্ত হ'ল বা এই কিমান দিন আৰ্লি বৃদ্ধি কৰাৰ প্ৰস্তাৱ আহিছে নেকি এই কথাখিনি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে আমাৰ ইউটিউব চেনেল নলিনীকান্ত ডেকা ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আৰু লগতে আপোনালোকে যদি ইতিমধ্যে আমাৰ ফেচবুক পেজ বা হোৱাটছআপ চেনেলত জইন হোৱা নাই আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে জইন হৈ ল'ব বুলি আশা কৰিলোঁ নলিনীকেত্ৰত এটা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষক ৰিলেটেড ইউটিউব চেনেল ইয়াৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী বিদ্যালয়ৰ অভিভাৱকৰ কাৰণে জৰুৰী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ লগতে আমি ভাল ভাল শিক্ষকসকলক ভাল ভাল ছাত্ৰ ছাত্ৰীসকলক ভাল ভাল বিদ্যালয়সকলক ৰাইজৰ মাজলৈকে ওলাই আনিবৰ কাৰণে চেষ্টা কৰোঁ চাৰ বাইদেউসকল ভিডিঅ'টো ইমানতে সামৰিছোঁ ইয়াৰ উপৰিও আপোনালোকৰ তাত কিবা যদি নতুন তথ্য আছে অনুগ্ৰহ কৰি ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব